নমস্কাৰ এই মুহূৰ্তত যিহেতু লোকসভা নিৰ্বাচন সন্মুখত আছে তাৰ বাবে শাসক বিৰোধী সকলো দলেই এতিয়া তৎপৰতা চলাইছে কোনে কেনেকৈ প্ৰাৰ্থিত্ব দিব কোনে অধিক আসন অসমৰ পৰা জয় কৰি লৈ যাব পাৰে এন ডি এ নে ইণ্ডিয়া এলায়েন্স আৰু এই মুহূৰ্তত কথা পাতিবৰ কাৰণে আমাৰ লগত উপস্থিত আছে চৰণ বড়ো তেখেত মাজবাদ সমষ্টিৰ বি পি এফৰ সন্মানীয় বিধায়ক যিহেতু তেখেতসকল এন ডি এটো নাই আৰু ইণ্ডিয়াটো নাই তেখেতসকলে অকলেই নিৰ্বাচন খেলাৰ তেখেতৰ প্ৰস্তুতি চলাইছে চৰণ বড়ো ডাঙৰ আপোনাক স্বাগতম জনাইছোঁ হয় যিহেতু সন্মুখত লোকসভা নিৰ্বাচন আছে এই মুহূৰ্তত আপোনাৰ বি পি এফৰ ষ্ট্ৰেটেজি কেনেকুৱা এতিয়ালৈকে আমাৰ বি পি এফৰ সিদ্ধান্ত এটাই যে আমি দুখন সমষ্টিটো কোকৰাঝাৰ আৰু দৰং ওদালগুৰি নিজাববীয়াকে আমি প্ৰাৰ্থিত্ব দিম আৰু আমি জিকিবৰ কাৰণে খেলিম হয় প্ৰস্তুতি কেনেকুৱা চলাইছে প্ৰস্তুতি আমাৰ বহুত আগৰ পৰাই চলিছে প্ৰায় এক বছৰলৈকে আমি প্ৰস্তুতি কৰি আছোঁ আমি একেবাৰে বুট লগি এতিয়া কাম কৰি আছোঁ তো বি পি এফ দলৰ যি সিদ্ধান্ত এই মতে আমাৰ বিভিন্ন মানে হেৰিত বিভিন্ন লেভেলত আমাৰ দলৰ কৰ্মকৰ্তাসকলে কাম কৰি আছে কিন্তু লোকসভা নিৰ্বাচন সন্মুখত আছে বাবেই ইতিমধ্যে বিজেপিয়ে কৈছে যে আপোনালোকক এন ডি এলৈ আমন্ত্ৰণ জনাইছে সেইটো কথা কেনেধৰণে সিদ্ধান্ত লৈছে এইটো দেখা পাইছোঁ আমিও কিন্তু দলৰ কোনটো মজিয়াত কথা পাতিছে এই বিষয়ে আমি নাজানো আৰু ইয়াৰ ক্ষেত্ৰত কি ডিচিশ্যন ল'ব নল'ব নিশ্চয় দলের আমার যা নাকি কামান আছে সিদ্ধান্ত লওয়ার পিছত আমাকে জানাব কিন্তু এটার যি হেরি আমার যে স্থিতি এই স্থিতি আমি নির্বাচন খেলিম ইয়ার কারণে আমি সকলে কাম করে আছো সেইখিনি মই দৰ্শক জনাওঁ যে এটা সময়ত বি পি এফ এৰি গৈছিলে হিতেশ বসুমতাৰী বা বি পি এফ এৰি গৈছিলে ইমানুৱেল মুছাহাৰী তেখেতসকল পুনৰ দললৈ উভতি আহিছে হিতেশ বসুমতাৰীৰ দললৈ উভতি আহিছে কিছুদিন আগতে যোগদান কৰিছে ইমানুৱেল মুছাৰী ডাঙৰীয়া বিজেপিত ত্যাগ কৰিছে আপোনালোকৰ দলত যোগদান কৰিব বুলি শুনিছোঁ কিমান সঁচা এইটোতো সঁচা কথা তেখেতে প্ৰায় আমাৰ মেল মিটিঙত আহে মাত্ৰ ফৰ্মেলিটিজ বাকী আছে বাকী অকল ইমানুৱেল মুছাৰী ডাঙৰীয়া নহয় আমাৰ বিজেপিত যোৱা জিলাৰ প্ৰেছিডেণ্ট আছিলে এটা আমাৰ কাৰ্তিক বৰ তেখেতেও আহিছে আৰু তাৰ বাদেও প্ৰায় প্ৰায় এম চি এল এসকল যিসকল নেকি আগত আমাৰ লগত মানে আমাৰ দলৰ প্ৰায় এম চি এল এ হৈছিল এটা সময়ত তেওঁলোকে বিজেপি ইউ পি পি এল গৈছিল এইসকল ব্যক্তিও চব এতিয়া আমাৰ দলৰ লগত ঘূৰি আহিছে সন্মুখত যিহেতু বিধানসভা নিৰ্বাচনৰ পিছত আকৌ পৰিষদৰ নিৰ্বাচন আছে গতিকে পৰিষদৰ নিৰ্বাচন লোকসভাৰ পিছত গতিকে কেনেধৰণে আশা কৰিছে আমাৰ মূল লক্ষ্যটো এইটোৱে আমাৰ মূল লক্ষ্য হ'ল বি টি চি যেনেকুৱা হ'লেও দখল কৰিব লাগে আৰু এইটো লৈয়ে আমি বেছিকৈ কাম কৰি আছোঁ তাৰ কাৰণে সম্পূৰ্ণ বিশ্বাস ৰাইজেও আমাক যথেষ্ট সহায় কৰিছে উৎসাহ যোগাইছে তেওঁ তেখেতসকলে কৈছে যে বৰ্তমান চলি থকা চৰকাৰ আমাৰ বি টি চি বাকী ৰাইজৰ আশা আকাংক্ষা অকণমানো তেওঁলোকে পূৰণ কৰিব পৰা নাই তাৰ কাৰণে আগৰ চৰকাৰখনে ভাল আছিল আপোনালোকে ভাল কাম কৰক আৰু ঘূৰি আহক ৰাইজে উৎসাহ যোগাই আছে আমাক প্ৰমোদ বড়ো ডাঙৰীয়াৰ তেওঁলোকে বি টি আৰ বুলি কৈছে বি টি আৰ চলাই আছে গতিকে তেওঁলোকৰ চৰকাৰৰ ক্ষেত্ৰত আপোনাৰ সন্তুষ্ট নহয় নেকি আমিতো নহয় বুলিয়েই ক'ম তো আমাৰ কথা বাদ দিয়ক ৰাইজে কোনো সন্তুষ্ট নহয় তেওঁ যি ধৰণে সপোন দেখাইছিল যেনেকা প্ৰতিশ্ৰুতি দিছিল এই প্ৰতিশ্ৰুতিৰ ক'বলৈ গ'লে তেখেতে টেন পাৰ্চেণ্টত কাম কৰিব পৰা নাই তিন বছৰ গ'ল কিন্তু এটা চৰকাৰ কথা দিয়াৰ পিছত তিনি বছৰৰ পি চি আৰ কিমান ৰখিব তিনি বছৰ যথেষ্ট সময় আৰু ইয়াত তেওঁলোকে প্ৰতিশ্ৰুতি দিয়াৰ মিনিমাম ছিক্সটি চেভেণ্টি পাৰ্চেণ্ট তেওঁলোকে কৰি দেখাব পাৰিব লাগিছিল আৰু বাকী ইয়াৰ বাদেও তেওঁলোকৰ যিহেতু চুক্তি এটা কৰিছিল চুক্তিৰ ৰূপায়ণ তেওঁলোকে মুখত কয় কিন্তু চুক্তিৰ ৰূপায়ণ ক'বলৈ গ'লে মানে তেওঁলোকৰ টুৱেণ্টি পাৰ্চেণ্টো হোৱা নাই হয় মই আকৌ এবাৰ সুধিছোঁ যিহেতু সন্মুখত লোকসভা নিৰ্বাচন আছে এই লোকসভা নিৰ্বাচনত দুটা সমষ্টিত আপোনালোকে প্ৰতিদ্বন্দ্বিতা কৰিব ৰং উদালগুৰি আৰু কোকৰাঝাৰ দুয়োটাত কেনেকুৱা আশা কৰিছে আমি আশা পাতি ভাল হ'ব লাগে যিহেতু ইণ্ডিয়াই কওক ইণ্ডিয়ে কওক তেওঁলোকৰ মাজত যিহেতু যুঁজ হ'ব তাৰ মাজে মাজে আমি যে এডভানটেজ পাম এইটো আমি আশা ৰাখিছোঁ হয় এই মুহূৰ্তত আপোনাক ধন্যবাদ জনাইছোঁ হয় এয়া আছিলে মাজবাদ সমষ্টিৰ সন্মানীয় বি পি এফৰ বিধায়ক চৰম বড়ো ডাঙৰীয়া আৰু তেখেতসকলে কৈছে যে লোকসভা নিৰ্বাচনত দৰং ওদালগুৰি আৰু কোকৰাঝাৰ দুয়োটা সমষ্টিৰে প্ৰতিদ্বন্দ্বিতা কৰিব কিন্তু তেওঁলোকৰ প্ৰধান লক্ষ্য হ'ল যে আগন্তুক যি বি টি চি নিৰ্বাচন আছে এই বি টি চি নিৰ্বাচনত তেখেতসকলে পুনৰ ক্ষমতা দখল কৰি হাগ্ৰামা মহিলাৰী ডাঙৰীয়াক চি এম পতাৰ কাৰণে আৰু তাৰ কাৰণে তেওঁলোকে ইতিমধ্যে বি টি আৰৰ যি পৰিষদীয় চল্লিছটা সমষ্টি তাত কুচকাৱাজ তেওঁলোকে তেখেতলৈ চলাই আছে ধন্যবাদ